নিখা ভিনিয়েকৰ ঘৰত আছিল খোলখালি মুনমি কিন্তু বাহিৰৰ পৰা দৰজা বন্ধ কৰি মুনমিয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড মুনমি এগৰাকী চৰকাৰী চাকৰিয়াল সোণালী লোক নিৰ্মাণ বিভাগৰ জুনিয়ৰ এছিষ্টেণ্ট হিচাপে কৰ্মৰত আছিল মুনমি 31 বছৰীয়া মুনমিয়ে গণকপতি ভিনিয়েকৰ ঘৰত আছিল নিখা পৰিয়ালৰ ফোন ৰিসিভ কৰা নাছিল মুনমিয়ে বাহিৰৰ পৰা মাতিলেও মাত নিদিয়ে তাই অবশেষত সুবুৰিয়াই দৰজা খুলি দেখিলে মুনমিয়ে লৈছে চৰম সিদ্ধান্ত মোক ক'লে যে ফোনটো তাই ৰিচিভ কৰা নাই বোলে মাতি চোৱা গৈছে তাৰপিছত মই দৰজাখন ঢকিয়াই দেখি বোলে কাকু বুলি মাতা বোলে সেনেকৈ বুলি ক'লে মাতিলোঁ তাই মাতা নাম কাকু কাকু বুলি মাতা বোলে ফোনটো লাগি আছে নহয় সেই কাকু কাকুকৈ মাতিলোঁ নাই মতা তাৰপিছত ব্যৱহাৰ কৰা দেখি মানুহ ওচৰত চাপিলেই নহয় দৰ্জাখন এবাৰ মাতিলে দুবাৰ তিনিবাৰ মাতিলে তেওঁ মাতবোৰ দিয়া নাই ভিতৰৰ পৰা গোটেইকেইজনে আহিলে মানুহ ওপৰত আছে দুঘৰ তেওঁলোক আহিলে একেবাৰে ওপৰত আছে এঘৰ তেওঁ আহিলে কিনাৰ মানুহো আহিলে এইফালেও আহিলে সকলোৱে মাতোঁতে তেওঁলোকে তাৰপৰা লাষ্টত দৰ্জাখনৰ মালিকে ক'লে যে তেতিয়াহ'লে যদি মাতবোৰ দিয়া নাই তোমালোকে দৰ্জাখন খুলি দিয়া বুলি সেইমতে দৰ্জাখন তেওঁলোকে লগ লাগি খুলিলে খুলিলে এই দৰ্জাখন ঢিলাই হৈ আছিলে হুকটো কিবা এটা কৰি তেনেকৈ খুলিলে এই মানুহ এনেকৈ জুম বান্ধি আছে নাই আমিতো ইয়াতে আছো আজি চাকৰিলৈ গৈছিলে নাই চাকৰিলৈ ইমান হেৰি নাই আমিও ভিতৰতে সোমাই থাকো আৰু মানুহ অহা দেখা নাই দৰ্জাখন এবাৰ মাতিলে দুবাৰ তিনিবাৰ মাতিলে তেওঁ মাতবোৰ দিয়া নাই ভিতৰৰ পৰা গোটেইকেইজনে আহিলে মানুহ ওপৰত আছে দুঘৰ তেওঁলোক আহিলে একেবাৰে ওপৰত আছে এঘৰ তেওঁ আহিলে কিনাৰ মানুহো আহিলে এইফালেও আহিলে সকলোৱে মাতোঁতে তেওঁলোকে তাৰপৰা লাষ্টত দৰ্জাখনৰ মালিকে ক'লে যে তেতিয়াহ'লে যদি মাতবোৰ দিয়া নাই তোমালোকে দৰ্জাখন খুলি দিয়া বুলি সেইমতে দৰ্জাখন তেওঁলোকে লগ লাগি খুলিলে খুলিলে এই দৰ্জাখন ঢিলাই হৈ আছিলে হুকটো মুনমিয়ে কিহৰ বাবে ভিনিয়েকৰ ঘৰত এই সিদ্ধান্ত ল'লে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই আৰক্ষীৰ অনুসন্ধানতহে সকলো তথ্য পোহৰলৈ আহিব সেয়া যি কি নহওক এগৰাকী চৰকাৰী চাকৰি কৰা যুৱতীয়ে ভিনিয়েকৰ ঘৰত চৰব সিদ্ধান্ত লোৱা কাণ্ডই সমগ্ৰ শিৱসাগৰতে চাঞ্চল্যৰ সৃষ্টি কৰিছে শিৱসাগৰৰ পৰা ইৰ্ষাদ উল্লাহ অসম লাইভ 24